বিমান লাগে বিমান লওক, ৰেল লাগে ৰেল লওক, মাথো মনত ৰাখিব, টিপাটো কিন্তু পদুমতে মাৰিব লাগিব। এই আহ্বানেই যেন জনাইছে বিজেপি নেতৃত্বই। উত্তৰ প্ৰদেশৰ অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ পিছতেই যথেষ্ট উৎফুল্লিত হৈ পৰিছে বিজেপিৰ নেতা পালি নেতাসকল। বিগত দিনবোৰত বিজেপি চৰকাৰৰ বিৰুদ্ধে উত্থাপন হৈছে বহুবোৰ অভিযোগ। দুৰ্নীতি, অপশাসন, ক্ষমতাৰ অপব্যৱহাৰ, বিগত দুটা কাৰ্যকালত প্ৰতিশ্ৰুতিৰ সফল ৰূপায়ণত ব্যৰ্থ আদি অভিযোগবোৰতো আছেই। এই সকলোবোৰ পাহৰাবলৈকে ৰাম মন্দিৰক মূল বিষয় হিচাপে লৈছে বিজেপি তথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰখনে। ৰাম মন্দিৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ সমান্তৰালভাৱে অযোধ্যাত বিমানবন্দৰ, ৰেল ষ্টেচন আদিৰো শুভ উদ্বোধন কৰা হয়। বিজেপিৰ বাবে সবাতোকৈ সুখকৰ বিষয়টো হ'ল উত্তৰ প্ৰদেশৰ অযোধ্যাত ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰি ৰামময় পৰিৱেশৰ সৃষ্টি কৰিছে বিজেপিয়ে, আৰু তাতেই আছে সৰ্বাধিক লোকসভাৰ আসন। মুঠ 80খন লোকসভাৰ আসন আছে উত্তৰ প্ৰদেশত। শাসক বিৰোধী দুয়োপক্ষৰ বাবে চৰকাৰ গঠনৰ মূল চাবিকাঠিডাল থকা ৰাজ্য হ'ল উত্তৰ প্ৰদেশ। ইফালে ৰাজনৈতিক বিশ্লেষকসকলৰ মতে বিৰোধী মিত্ৰজোঁটে উত্তৰ প্ৰদেশত ঐক্যবদ্ধ হৈ যুঁজিলে ভয়ংকৰ বিপৰ্যয়ৰ সন্মুখীন হ'ব বিজেপি, কিয়নো উত্তৰ প্ৰদেশত যাদৱ, মুছলমান আৰু জাতক সম্প্ৰদায়ৰ লোক আছে প্ৰায় 40%। তদুপৰি পশ্চিম উত্তৰ প্ৰদেশত যিহেতু জাত সম্প্ৰদায়ৰ লোকৰ সংখ্যা বেছি আৰু জাথে সদায় কংগ্ৰেছক সমৰ্থন কৰি আহিছে, সেয়েহে উত্তৰ প্ৰদেশৰ প্ৰায় 45% লোকে বিৰোধী মিত্ৰজোঁটক সমৰ্থন কৰাৰ সম্ভাৱনা বেছি। যদি ৰাজ্যখনৰ 45% লোকে বিৰোধীক সমৰ্থন কৰে, তেন্তে প্ৰায় 30টা লোকসভাৰ সমষ্টিত ইয়াৰ প্ৰভাৱ পৰাটো নিশ্চিত। উত্তৰ প্ৰদেশৰ 80টা লোকসভাৰ সমষ্টিক লক্ষ্য হিচাপে লৈছে শাসক দলে। বিগত লোকসভা নিৰ্বাচনত 80খন আসনৰ মাজত 62খন আসন লাভ কৰিবলৈ সক্ষম হৈছিল, কিন্তু 45% লোকৰ সমৰ্থন হ্ৰাস পালে শাসক দলটোৰ আসন যথেষ্ট হ্ৰাস হোৱাটো নিশ্চিত। সেয়েহে উপায়হীন বিজেপিয়ে বিৰোধী মিত্ৰজোঁটৰ মাজত মানসিক চাপ সৃষ্টি কৰাৰ বাবে প্ৰায় মিত্ৰজোঁটত ভাঙনৰ বাতৰি প্ৰচাৰ কৰি আহিছে। কিন্তু বিজেপিয়ে যিমানেই প্ৰচাৰ নকৰক, বিৰোধী মিত্ৰজোঁটত সোমাবলৈ সাজু হৈছে মায়াৱতী নেতৃত্বাধীন বহুজন সমাজবাদী পাৰ্টী। উত্তৰ প্ৰদেশত মায়াৱতী, অখিলেশ যাদৱ, ৰাহুল গান্ধী, বৰুণ গান্ধী, জয়ন্ত চৌধুৰীৰ দৰে নেতাই নিৰ্বাচনত একেলগে যুঁজাৰ্পণ লৈছে। ইয়াতেই ত্ৰাসিত হৈছে বিজেপি। সেয়েহে উত্তৰ প্ৰদেশৰ কেৱল অযোধ্যাক লৈ নহয়, সমগ্ৰ উত্তৰ প্ৰদেশক লৈ ইটোৰ পিছত সিটো ঘোষণা কৰিছে বিজেপিয়ে। অসামৰিক বিমান পৰিবহণ দপ্তৰৰ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই অযোধ্যাৰ পৰা আহমেদাবাদলৈ বিমান সেৱা মুকলি কৰি কয় যে উত্তৰ প্ৰদেশত শীঘ্ৰেই আৰু নতুন 5টাকৈ বিমানবন্দৰ মুকলি কৰা হ'ব। তদুপৰি অযোধ্যা বিমানবন্দৰটো সম্প্ৰসাৰণ কৰা হ'ব আৰু বিদেশৰ পৰা অহা বিমানৰ সংখ্যা বৃদ্ধিৰ সিদ্ধান্ত লোৱা হ'ব। উল্লেখ্য যে বিগত 30 ডিচেম্বৰত অযোধ্যাত মহৰ্ষি বাল্মীকি বিমানবন্দৰৰ শুভাৰম্ভ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আজমগড়, আলিগড়, চিত্ৰকূট, শ্ৰাৱস্তী আৰু মোৰাদাবাদত নতুনকৈ বিমানবন্দৰ স্থাপন কৰিব চৰকাৰে। ৰাজ্যখনত মুঠ বিমানবন্দৰৰ সংখ্যা হ'বগৈ 19টা। মুঠতে লোকসভাৰ আসন সৰ্বাধিক থকাৰ বাবেই বিজেপিৰ প্ৰধান লক্ষ্য হ'ল উত্তৰ প্ৰদেশবাসীক সন্তুষ্ট কৰা। নিৰ্বাচনলৈ মাজত মাত্ৰ 3 মাহ থকাৰ সময়ত বিজেপি চৰকাৰে বিভিন্ন প্ৰতিশ্ৰুতিৰ বন্যা বোৱাইছে। সমান্তৰালভাৱে বিজেপিয়ে আৰম্ভ কৰিছে বিভিন্ন প্ৰকল্প, স্থাপন কৰিছে ৰেল ষ্টেচন, বিমানবন্দৰ আদি। কিন্তু বিৰোধীৰ মাজত কেৰুণ লগালৈ বাট চাই থকা বিজেপিৰ ষ্টেচন তথা বিমানবন্দৰে কিমান ভোটাৰক আকৰ্ষিত কৰে, সেয়াহে হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।